অসমারক্ষীর পিছত গুৱাহাটীত বিএছএফৰ হাফ মাৰাথন। মাৰাথনৰ নামত পথচাৰীক হাৰাশাস্তি কৰাৰ অভিযোগ। এম্বুলেন্স সংবাদ মাধ্যমৰ লোকৰ সৈতে অভব্য আচৰণ। সদাব্যস্ত জি এছ ৰোডত ভৰি পৰিল ডিস্পজিবল গিলাচ। দেওবাৰৰ পুৱাই গুৱাহাটীত বি এছ এফে উলিয়ালে হাফ মাৰাথন। খানাপাৰাৰ পৰা জি এছ ৰোডেৰে গুৱাহাটী ক্লাবলৈ বি এছ এফে আয়োজন কৰিলে হাফ মাৰাথনৰ। বি এছ এফৰ বিষয়া জোৱানৰ পৰা যুৱতী মহিলালৈকে বহুজনেই অংশ ললে এই হাফ মাৰাথনত। বি এছ এফৰ এই হাফ মাৰাথনত সহযোগিতা আগবঢ়ালে অসম আৰক্ষীয়েও। ये बी एस एफ मार्टिर्स को ऑनर में ये मेमोरियल हाफ मैराथन हो रहा है। मुझे बहुत खुशी है कि इतना बढ़ चढ़ के आसामवासी इसमें हिस्सा ले रहे हैं। वी हैव कम अ लॉन्ग वे फ्रॉम तिनसुकिया टू पार्टिसिपेट इन बीएस मैराथन। मैं 1982 पर गेम खेलिसो आज उठी अहा नवप्रजन्म कारण आज मैं माने इहतर कारण मैं उत्साह उद्यापन दिवस आज मैं आही आसो। পিছে শান্তি সম্প্ৰীতিৰ নামত বি এছ এফে উলিওৱা এই সমদলে কিন্তু অশান্তিৰহে সৃষ্টি কৰিলে মহানগৰীত। মাৰাথনৰ নামতে পুৱা প্ৰশাসনে সাধাৰণ নাগৰিকৰ বাবে বন্ধ কৰি দিয়ে সদাব্যস্ত জি এছ ৰোড, ফলত পুৱাই হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হয় মহানগৰৰ একাংশ নাগৰিক। অলিয়ে গলিয়ে যান বাহন আৰক্ষীয়ে আবদ্ধ কৰি থলে বহু লোকক। পথচাৰীৰ লগতে এম্বুলেন্স সংবাদ মাধ্যমৰ লোকক অভব্য আচৰণ কৰিলে একাংশ আৰক্ষীয়ে। কেৱল সিমানেই নহয়, প্লাষ্টিকৰ সামগ্ৰী নিষিদ্ধ কৰা প্ৰশাসনৰ বৰমূৰীয়াৰ সন্মুখতে ডিস্পজিবল গিলাচ পেলাই মাৰাথনত অংশ লোৱাসকলে কদৰ্য কৰি থৈ গ'ল জি এছ ৰোড। সৌ সিদিনা মহানগৰীৰ ৰাজপথত অসম আৰক্ষীয়ে উলিয়াইছিল হাফ মাৰাথন। তেতিয়াও মহানগরীর নাগরিকক হাৰাশাস্তি করা বলে উঠিছিল অভিযোগ। স্বাভাবিকতে দেশের নিরাপত্তা আর শান্তি শৃঙ্খলা বজায় রখার দায়িত্বত থকা বি এছ এফ কিংবা অসম আরক্ষীর এনে ব্যবহারত ক্ষুণ্ণ হয়ে পড়েছে মহানগরের নাগরিক। ক্যামেরা পার্সন রাজুর সৈতে রাজীব বরা, DY365।